নাপাওঁ বুলি কয়ে শালৰ ঘৰত লুকাই থওঁ বুলি দেখোন তোক নো তেতিয়া মই কৈছোঁহে শালৰ ঘৰত ঐ কাকা তহঁতে কি কি গম পালিয়ে এ নাই এনেই বকি নাথাক দে চব থাক খবৰ পাৰাই থ কি ভাবি আছা হাপা তই তোৰ চাগে হাঁহি উঠছি ন মনত পেল সেই সময়খিনিৰ কথা মনত পেল এই সময়খিনিৰ কথা মনত পেল নৰা কেতিয়াও নৰা মৰি গলি হয় মইয়া ইমান মত উঠাব নোৱাৰি তুমি জগত মাইকী মানুহৰ হাত তোলা অভ্যাসটো নাই উঠিলে মাদায়ে কৈ দিম কি আপনি মোক গেছ দিম গেছ দিম মই আপনি মোক মারার ধমকি দিছি মই থানাত যাম এরে বিছে লাগবই মো আইও অহরতনি রাজন এবা কো কো কথা বলা মানে পুলিশ থানা লৈ যায় এবা কো কো কথা আমি ঘৰতে সমাধান কৰিম আকো কি সমাধান কৰিব আপনি মটন মই মানে মাক কবলৈ গৈছো এই সব কাজিয়াজন তোমাৰ গহনাখিনি কানে হোৱা নাই আজি গৈ মই তাত দম দি গহনাখিনি লৈ আহিম এইটো কিন্তু আপুনি মতা মানুহ নিচিনা কথা কৈছে কিন্তু হাত জোৰ কৰি নহয় দম দি গহনাখিনি আনিব লাগিব আজি তাত দম দি আহিম মই কাক গিয়ে ৰতনী গিয়ে আজি ৰতনী গিয়েকে তাপা গহনা আনিব যোৱা হাতকে চাকন ধুনা মই মুখখন ধুই আহিম হ'ব দক শুনিছোঁ কোৱা আছোঁ আৰু আছোঁ লগ পাব মন গৈছে পিছে গম পাইছো নহয় কি ব্যস্ত আছ তই এই ঘুনু ঘানাকৈ গম পাইছো দাংকাটি হতে বোলে কিবা বিয়া কথা চলি আছে ইছ কি হল ইমান লাজ কৰিছ যে আপুনিহে যি বুজিছে
বাকি মখাই দেখুন ডাঙমনিক বিয়া কব উলোৱা কানে বেয়াই পাইছে ঐ ঘৰ মানুহে অকণ মনা কৰিবই দেচোন তথাপিও যে দুখত পৰা মানুহ এগৰাকীক তই উদ্ধাৰ কৰিব ওলাইছ কম ডাঙৰ কাম কৰিছনে আচলতে মানুহ আপোনাৰ দৰে হ'ব লাগে কিন্তু কি কৰিব কোৱাই দিওঁ গাঁৱত আপোনাৰ দৰে বুজা মানুহ নাই নহয় তাকেইতো হাতৰ আঙুলি সমান নহয় নহয় বুজিছ নাই সকলো মানুহৰে সকলো মনোভাৱ একে নহয় বুজিছ নাই যি কি নহওক কিবা বিপদ হলে তই মোক কবি কিবা পাৰিলে সহায় কৰিম কম কম কোৱাই দিওঁ আপোনাক নকৈ কাক কম আমাৰ দুটাকে বৰ ছাপোৰ্ট কৰিছে বুজিছা হয় নেকি ৰবা দেই এক মিনিট তই যদি আগৰ পৰা চুৰ কৰি পোৱা নাই অখিল লগত কিয় গৈছিলি ন চুৰ কৰিব গেলি যে লাহে লাহে কথা কবা লাগে সেইটো বুদ্ধি মোৰ মাথাত অহাই নাছিল আপুনি ককা চুপ থাক কথা কবা আইছা আয়া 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 যত যি হৈছে চব তোৰ কাৰণে হৈছে মই কি কলো প্ৰথম দাৰ কাৰণেহে এনে হৈছে অখে সখিয়ে কেন ই মূৰ্খ নহয় মূৰ্খ হ'ল আমিয়ে ইয়াক লগত নিয়ে ভুল কাম কৰিছিলং আজি ৰাতি তাতে যাই মাৰা যাবা খুচা নেকি ফাঁচি মৰবা লাগব আপুনি হৈছে ডাঙা চোৰ মই হৈছো নাংমান সৰু চোৰ আপোনাৰ লগৰ লগত মই নতুনকে যোগদান কৰিছো হয় না আপোনালোকে মোক শিকাব লাগিব নহলে মই কেনেকে জানিম ঐ ডাঙৰ চুৰ সৰু চুৰ বুলি কথা নাই দেখিলেইতো আমাৰ হে আমি চুৰ কৰা নাই নহয় খালি মনে মনে আনবাহে গেছ অ আপুনি খাপলা কাকা মনে মনে আনাটোকে চুৰ কৰা বুলি কয় হয় না হ'ব তুই মনে মনে থাক একদম চুপ থাক বুলি কৈছো ঐ অখি কেন অখিয়ে আ এটা মই কথা ভাবছো কি কথা এতিয়া আৰু বেলেগ উপায় নাই ভগৱানৰ ওচৰতে ফুৰাঘাটো ৰাখিব লাগিব নীতি আদৰ্শ আৰু প্ৰেছাৰ নীতি আদৰ্শ আৰু প্ৰেছাৰ অ চেনিমাই এই এগলাখান কথা কৈ সি মোক হাঁহে নেকি হে নাহে দৈতে তোক ভয় কৰে হে চাও ভয়ে ভক্তি নহয় জানো সেইটো হয় ৰ আছে সি মোক ভয় কৰা কথাটো কাট মাৰি কলাক নেকিয়ে অ বেং দাদা কালি ৰাতি মস্ত খেলি মেলি আধা ৰাতি হয় না মই আপোন খাপলা কাকাৰ ঘৰত আছিলো আৰু আধা ৰাতি চালুৰ ঘৰত আছিলো কি চালুহঁতৰ ঘৰত কিয় কিয় মানে বেলেগক কম মানা আছে অলপ কাৰণে পুলি হয়ে খাপলা আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মাডাৰ হৰলিক্স এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক আইডিয়া 4G বাজাজ পালচাৰ এয়াৰ এছিয়া ষ্ট্ৰিক্স হেয়াৰ কালাৰ আৰু মেগী 2 মিনিট নুডলছ নীতি আদৰ্শ আৰু প্ৰেছাৰ অ চেনিমাই এই এগলাখান কথা কৈ সি মোক হাঁহে নেকি হে নাহে দৈতে তোক ভয় কৰে হে চাও ভয়ে ভক্তি নহয় জানো সেইটো হয় ৰ আছে সি মোক ভয় কৰা কথাটো কাট মাৰি কলাক নেকি কাট মাৰা নাই দৈতে তই যদি এইগিলাখান কথা গম পালি হয় তাক তোৰ নীতি আদৰ্শৰ পাত পৰে মাথাটো গৰম কৰিলি হয় তাৰপিছত যদি তোৰ প্ৰেছাৰ উঠলাক হয় কোনে ৰিক্স ল'লা হয় কচোন এ হ'ব সাহিত্যিকৰ নিচিনা শুৱলা ভাগা কাটে ভাইপাকক কাট মাৰিব আহিছে তই কথা কবা আইছি এগলা নীতি আদৰ্শৰ কথা মই মূল্য মনে তোৰ দুহাৰ তিত্তে গম পাবি নীতি আদৰ্শৰ মূল্য কিমান তই কথাগিলাখান অলপমান বেছি ভাবা দি দৈতিয়া মই বেছি ভাবা নাইয়ে চেনিমাই তহঁতৰ দৰে ডেকা কালত ময়ো সেই মাই পিতি ক নীতি আদৰ্শৰ কথাগিলাখান হাঁহি মাৰি উৰাই দিছিলোঁ
পাছে ইটা জীবনত পদে পদে মই তারে প্রমাণ পাইছো। তহতেও একদিন প্রমাণ পাবি। হাও কি প্রমাণ পামে? কি যে কয়ে আদে দিয়া হুচুন কি প্রমাণ পাম নুয়ে? পুরা ধুনিয়া হয়ে থাকবা লাগবো। ও ময়া সাফা করু মোকে ফেলে মারা কয়ও মো কয়া পা পুরা সিলসিলা করি র কেনে করায়ে আয়া আয়ো বলু বাকি যে নহক তই কালি রাতি কত থাকলিয়ে ঘরত না খাপলা কাতর ঘর থাকলি ও বেং দাদা কালি রাতি মস্ত খেলি মেলি আধা রাতি হই না মই আপন খাপলা কাকার ঘরে আছিল আর আধা রাতি সালুর ঘরে আছিল কি সালু হতর ঘর কিয় মানে বেলেগ ক মানা আছে আইয়া ই সি সি অলপ কারে পুলি হয়ে অলপ সাই সিন্তি কাম করব লাগি কি হবু হাও কিছু একটু পাছা নাকি এখানে তানি দছি মারি দিছুন জরত দি আরো জরত দি আইয়া ওছি ও ও বেংদাদা কি বেলেগ ক কিয় মানা আছে জানা না আমি শুরু করবা গিছিলু সেই কারণে হই না তোমা কোন কম মই দে হবু দে তুই খুব না লাগে দে ও বেং দাদা কি করি আছা যা না হে ন বহা কি হে লুজ ক্যারেক্টার লগত লগ কথা পাতলো আ আ হে জাংর হাক আ যা আইয়া বহুত বার কলু কিয় ফেলে ফেলে মারা কৃষ্ণ আন নে ফেলবি দে আ পুরা সিলসিলা করি দিম মানে সব প্রমোদ কুসুম কাকা এলসি মানে লুজ ক্যারেক্টার পিছে হিয়াতো গই খেলি বেলে খন লগালা নহলে আনবাই পারলো হয় বস্তুতো আর রাতে যে যে হে ঘটনা ঘটলা হে কি ঘটনা ঘটলা হবে হেগলা কই এটা লাভ নাই দে হবু দে বহুত ঘটনা ঘটাইছে হে পিছে এটা কথা নহয় কি গেছি ঘর ভালে আছে না এ তা লগত তো জানাইছুন জি হে খিলি মিলি লুগছি হি যায় গোটা উল্টো পাল্টা করে দিছে বে উল্টো পাল্টা তো করবই হি নিজেই খেলি মেলে তাকাই তো পিছে আপুনি আমার ঘর কেনকে উলালেনো এ মানুহ খুদি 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 এখানে উলালো হি আৰু পিছে হব লগা ভাগিন বুয়ারি যেতিয়া খবর তো নবই লাগিব হয় দিও ঠিক আছে ও ভাই তো এতে বইছা পিছে পেহিনিয়া মাহিবা মই হলে চিনি নাপলো দেখুন এ কালুদার মামি এক সুপতি মামার পত্নী আর এ মোর ভাই হাপা নমস্কার নমস্কার থ্যাংক ইউ পিছফালে বড় ডাঙর পুখুরি দেখুন নহয়নে ডাঙারে ইয়াত যেমান মাছ পুঠি আমার ঘরতে ব্যবহার করার কারণে বড় ভাল বড় ভাল বজারৰ পচা মাছ পুঠি কিনি খাবই নালাগে ঘৰতে আছে নহয়নে আমি মাছ মাংস কিনি নাখাওঁ নহয় ঘৰৰ হাঁহ পাৰ মুৰ্গী কণী পুখুৰীৰ মাছ চব আমি ঘৰৰে খাওঁ ফ্ৰেছ বস্তু পিছে পুখুৰীটো ইঞ্চুৰেঞ্চ কৰিলানে নাই ইঞ্চুৰেঞ্চ হোৱাট ইঞ্চুৰেঞ্চ আই নো মিনিং ফ্ৰম দিছ ৱৰ্ড বুজা নাই নাই বানপানী আহি যদি কেতিয়াবা তোমালোকৰ পুখুৰীটোৰ মাছবোৰ লৈ যায় গাড়ী এখন বাগৰি পেলাই যদি তাতে জুই লাগে কেতিয়াবা যদি কোনোবাই চুৰ কৰি লৈ যায় মাছবোৰ তেতিয়া ইনসুৰেঞ্চ কৰি থলে সম্পূৰ্ণ ক্ষতিপূৰণ পাবা নাই নাই আমি হেগলা একোৱে কৰা নাই তেতিয়া হলে মোৰ তাতে কেস এটা কৰা কেস হোৱাট কেস কেস মানে ইনসুৰেঞ্চ এটা মই ইনসুৰেঞ্চ অফিচতে কাম কৰো নহয় হয় নেকি কৰবা পাৰিয়ে দেখোন তেতিয়াহ'লে মাহেকৈ 500 টকাকে থলে পুখুৰীটো ক্ষতিপূৰণ হিচাপে 500,000 টকা পাবা ঐ এম জি হয় নেকি হয় আকৌ তোমালোকৰ সুবিধাৰ কাৰণে মই আহিছোঁ তেতিয়াহ'লে মই ইঞ্চুৰেঞ্চটো কৰি দিওঁ ৰবা দে দে আজি লাগে পুখুৰীটো ইঞ্চুৰেঞ্চ কৰি দি আৰু এটা কথা ও মামী মোৰ এটা বেলেগ বিষয়ে আপোনাৰ লগত কথা আছে প্লিজ চাইড মি কাম আহ অ ভাই তলা বহ হা আহ আহ কি বা ওলাল ভিটি উঠার আকো মনে মনে কবা লাগা কথা নরা হে ইয়ার লগত মনে মনে কবা লাগা কথা ওলালে তার
ৰচুন মই চাইহে আছো থাকক তামোল নেদো মই খাওঁ এখন চালোহে চৰকচি দেখিলি তো সিহঁতে যে চৰকচি কি তই কেনেকে গম পালে উই মেলো শুনচোন আচলতে আমি কথাটো সন্দেহে কৰছো কিন্তু সন্দেহ কৰিলেও যে কথাটো সঁচা এইটো একদম খাটাং ঐ তোক যদি টকা লাগে এই টেকলিটো চালু ঘৰৰ পৰা আনি দে তোক যিমান টকা লাগে আমি দিম তোৰ দুষ্টি গিৰেশ খুলি বিন্দাস বহি আছে আৰু তই এতে কাম কৰি মৰি আছা হৈ দে হকি কাকা ফুলক দে ইয়া ডাঙৰ গাড়ীৰ ডাক্তৰ হক মই এনে মিছামিছি ইয়াক দোষী বুলি ভাবছিলো ঠিক কথা কৈছা তই তাৰ দোষী নহয়ে সি চাটোক লাঠ মাৰি গেৰেজৰ মালিক হৈ বহি আছে আপনি চিন্তাই নকৰব মই একদম মোটাকে দিম খালি বাৰ আগত নকব কথাটো কিয় কম ন মই আজিয়ে কৰিম মনে মনে কি পাই আছে যৌ বাউ মই দো তই বাউ ঘটনাটো কিবা উমান পাইছনে বাউ নাই পোৱা ঘটনাটো উমান লব যাওঁতে ৰতনীৰ গালিহে শুনিলো গ্ৰহ গতি ভাল আছিল নহলে যিখন কাঁহী দাঙি লৈছিল নহয় মোৰ মূৰটো ফুটাই দিলেহেঁতেন মই দিওঁ মোৰ মতে সিহঁতৰ মাজত কিবা এটা খেলি মেলি লাগিছে আৰু আলুহঁতে ঘটনাটো আমাৰ পৰা আঁতৰাই ৰাখিছে ঠিক ধৰিছ তই অংকটো বহুত টকা পইচাৰে হ'ব সিহঁত দুয়োটাই কাজিয়া লাগোতে মই শুনি আছিলো নহয় মই দিওঁ আমি কিবা এটা বুদ্ধি কৰি তলে তলে কথাটো জানি ল'ব লাগিব আমি দুয়োটাইতো সাপনেউলৰ দৰে যুদ্ধ কৰিয়ে থাকোঁ সিহঁতৰ যুদ্ধখন অলপ বেলেগ মই দিওঁ এনেকুৱা ঔহি গছৰ উমলিয়াব নোৱাৰা কাজিয়া প্ৰথম পালোঁ সোপাই মোৰ এনেকুৱা অভিজ্ঞতা হোৱা নাছিল এয়ে মোৰ জীৱনৰ প্ৰথম অভিজ্ঞতা হয় দে মৰমৰ ভাগিন তই ঠিক কথাই কৈছ তোৰ বিয়াখন ঠিক হোৱাৰ পিছৰ পৰাই কিজানি সিহঁতৰ এই যুদ্ধ লাগিছে একো ঠিক নাই নহয় মই দিওঁ মোৰ বিয়াক লৈ কাজিয়া হ'ব মই গম নাপাম নে ইয়াৰ কাৰণ সম্পূৰ্ণ কিবা বেলেগ আছে বুজিছ সৌপাই মই মানুহৰ মুখ দেখিলে গৰ্ভ দেখি পাং হ'ব দে সৌপাই তই কিমান কাৰ গৰ্ভ দেখিব পাৰ পিছতহে জানিব পাৰি পাবি চাই থাক এই ঘটনাটো ক'ত কেনেকৈ কিয় ঘটিছে মই খুব কম দিনৰ ভিতৰতে এনকোৱাৰী কৰি উলিয়াই আছো উলিয়াবি যা গোটেই জীৱনটো সৌপা বুলি কৈ কৈয়ে ফটা লেকচাৰ মাৰি মাৰি নিজকে শেষ কৰি পেলালি জালখন মাৰি উঠি ভালকৈ মেলি নেৰে দেখা নাই এগিলা ফুটা কেনকেনো ফুটি গৈছে ঐ খাপলা হা মেলো ঐ খাপলা অ মেলো পাইছা আইলিনা মই এইমাত্ৰ কাম কৰি আছো ঘৰে লাগছে বল বহু যায় ধিত্ৰী মই পইভা হানেটো লগত পিছে তোৰ তাত পইচা পাং মই পইচা নিবা আছ খালি পইচা পইচা টাকা টাকা কৰি থাকা মোৰ একদম মাথা গৰম হৈ গৈছে ধিত্ৰে কিয় পইচা পইচা টকা টকা নকৰে তোৰ সোণৰ টেকলি দিছ মোক পইচা লাগে ঠেলা কিনিব লাগে সোণৰ টেকলি হয় মেলো তই টকা বিচাৰিলে নাপাবি নহয় আই পখিলাৰ পিনি তই তাক কথাগিলা বুজাই নকিয় আই আচলতে আমি কথাটো সন্দেহে কৰছো কিন্তু সন্দেহ কৰিলেও যে কথাটো সঁচা এইটো একদম খাটাং ঐ তোক যদি টকা লাগে এই টেকলিটো চালো ঘৰৰ পৰা আনি দে তোক যিমান টকা লাগে আমি দিম যদি তোৰ কথা মিছা হয় তেতিয়া তোর দোষটি গিরেশ খুলি বিন্দাস বহি আছে আর তুই এতে কাম
কৰি মৰি আছা হৈ দে হকি কাকা ফুলক দে ইয়া ডাঙৰ গাড়ী ডাক্তৰ হক মই এনে মিছামিছি ইয়াক দোষী বুলি ভাবছিলো অ ঠিক কথা কৈছা তই তাৰ দোষী নহয়ে কি সাতুক লাঠ মাৰে গেৰেজৰ মালিক হৈ বহি আছে অ আপোন হকি কাকা সি গেৰেজৰ মালিক হৈছি মই চিকুত মানে বয়া লগা নাই কিন্তু সি মোৰ লগত কাজিয়া কৰিছি সেইকাৰণেহে মনটো বয়া লাগছি মই কি কথালৈ গলো হা বেটা বৈচা তই মোৰ আজিৰ পৰা মোৰ দোস্তি নহয় তই আজিৰ পৰা মোৰ শত্ৰু মাৰিম তোক মই কি গুলি তই মোক মাৰবি খাপলা আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মাডাৰ হৰলিক্স এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক আইডিয়া ফ'ৰ জি বাজাজ পালচাৰ এয়াৰ এছিয়া ষ্ট্ৰিক্স হেয়াৰ কালাৰ আৰু মেগী টু মিনিট নুডলছ।